আমি খগেন গগৈ ডাঙৰিয়াক আমাৰ মাজত পাই অতিকৈ আনন্দিত সকলোকে এটা হাত চাপৰিয়া খগেন গগৈ ডাঙৰিয়াক আদৰণি জনাবলৈ অনুৰোধ জনাইছো আৰু বারে বারে কিয় কবলগীয়া হৈছে আপোনালোকে নিজেই জানিব লাগে গুৱাহাটীৰ পৰা আহিছে আমাৰ মৰম বিচাৰি তেনে এজন শিল্পী অসমৰ জ্যেষ্ঠ শিল্পী প্ৰথমে আমি আদৰণি জনাইছো আমাৰ ব্ৰহ্মপুত্ৰ ভেলী হাৰ নিগমৰ জ্যেষ্ঠ প্ৰবন্ধক আমাৰ পংকজ কুমার গগৈ ডাঙৰিয়া মানৱ সম্পদ বিভাগৰ আমি তেখেতক এখনি ফুলাম গামোচাৰ আদৰণি জনাইছো আৰু ইয়াৰ লগে লগে আমি পংকজ গগৈ ডাঙৰিয়াক অনুৰোধ জনাইছো আমাৰ বিহু সম্ৰাট খগেন গগৈ ডাঙৰিয়াক আমাৰ মৰম চেনে আদৰ শ্ৰদ্ধা যাচিবৰ বাবে এয়া পংকজ কুমার গগৈ ডাঙৰিয়াই তেখেতক আদৰণি জনাইছে প্ৰথমে এখনি ফুলাম বিহুৱানেৰে মৰম যাচিছে এয়া পংকজ গগৈ ডাঙৰিয়াই খগেন গগৈ ডাঙৰিয়াক এখনি চেলেং চাদৰ এটি জাপি আৰু লগতে আমি বটবৃক্ষ বটা নামৰূপৰ শিল্পী সমাজ তথা উদ্যোগী যুৱ সমাজৰ তৰফৰ পৰা তেখেতলৈ আগবঢ়াইছোঁ এই বটাটিও আগবঢ়াবৰ বাবে আমি অনুৰোধ জনাইছোঁ পংকজ কুমাৰ গগৈ ডাঙৰিয়া এয়া বটবৃক্ষ বটা সন্মানীয় খগেন গগৈ ডাঙৰিয়ালৈ আৰু লগতে এখনি মানপত্ৰ আৰু লগতে তেখেতলৈ আমাৰ মৰমৰ চিনস্বৰূপে উপহাৰ স্বৰূপে এটি মাননি আমি আগবঢ়াব বিচাৰিছোঁ আৰু সেই মাননিটো আগবঢ়াবৰ বাবে নীতু সোণল দেৱক অনুৰোধ জনালোঁ ধন্যবাদ আমি খগেন দাক দুআষাৰ ক'বলৈ অনুৰোধ জনালোঁ মই জয় জয়তে নামৰূপৰ উদ্যোগী যুৱ সমাজ কি এইটো যুৱ সমাজ তেখেতসকলক মই অশেষ ধন্যবাদ জনাইছোঁ এই ল'ৰাখিনি বিশেষকৈ মই ধন্যবাদ জনাবই লাগিব আমাৰ এজন মহান শিল্পী যিজনে বহুদিনৰ পৰা সভ্য কেছেট ভি চি ডি আদি কৰি থাকে যদিও তেখেত পুলিচৰ হাজত থাকে কিন্তু তেখেত সম্পূৰ্ণ এজন শিল্পী নৱ কুমাৰ বৰা ইয়াত ডি এছ পি হিচাপে আছে কিন্তু তেখেতক আমি পুলিচ নিচিনা নেলাগে আমাৰ কাৰণে আমাৰ বাবে তেখেত এজন সম্পূৰ্ণ সাংস্কৃতিক কৰ্মী গতিকে তেখেতে মোক ৰিমান ক'লে আৰু সকলোতকৈ ইয়াত সকলোৱে কয় আমাৰ দিনেশ খাই যদিও মৰমৰ ভাই দিনেশ সঁচাকেই মানে মৰমৰ দিনেশ খাই বুলি যি বিহু গীতত গাইছে সঁচাকৈ দিনেশ খাই একেবাৰে আচৰিত এজন উদ্যোগী মানুহ এইবিলাকত আগভাগ লৈছে ব্ৰজানন্দৰ ৰণটো এইবিলাকক মই গুৱাহাটীত প্ৰায় একবছৰ দুবছৰমান তাহাঁতি মোৰ লগতে আছিলে তাত গতিকে সিহঁতক খুব ভালদৰে মই জানো সমূহ নামৰূপবাসী ৰাইজলৈ মই সেৱা জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ আৰু আজি এই যি বঁটাৰে মোক বটবৃক্ষ নামেৰে যিটো বঁটা আজি প্ৰথম মোক দিছে গতিকে মই বৰ কৃতজ্ঞ আপোনালোকৰ ওচৰত ভাল লাগিছে পুৰণা যিবিলাক গীত মাত বিহু হওক টোকাৰী গীত হওক এইবিলাক মই সদায় ৰাখিবলৈ চেষ্টা কৰি থাকোঁ আৰু সেইবিলাক ৰখাৰ বাবে বহুতো মানে বহু ল'ৰাক উঠি অহা ল'ৰাবিলাককো এইবিলাক কওঁ যেনেকৈ আজি এতিয়া মন্তু গোহাঁই আহিছে বৰপাত্ৰক তেওঁলোকৰো আনি মই ধৰি ধৰি আনিছিলোঁ গুৱাহাটীলৈ এইধৰণে কওঁ যে নতুন পুৰণা গীত মাতবিলাক ৰাখিব লাগিব আমাক নতুন লাগিব আৰু আজিকালি ভাল পালোঁ বেয়া পালোঁ মই কমেই নতুন চামৰ গায়কবিলাকৰ এটা ঢং হৈ গ'ল এই পিছফালে বাদ্যযন্ত্ৰীবিলাক এনেই বহি থাকে
সেই টেগটো লৈ আহে লগাই দিয়ে এই মুখাক বান্দৰ সজাই বহুৱাই থৈ দিয়ে গতিকে এই ঢংটো মই যদি ষ্টেজত গান গাবলৈ আহিছে যদি টেকে বজাই গায় এই বাদ্যযন্ত্ৰীবিলাকক এনেই লাজ দিব নালাগে এইটো মোৰ প্ৰতিভা মই বেয়া পাওঁ কেলে এইটো কৰিব নালাগে তেওঁলোকে যদি যিসকলে টেক বজাই গান গায় ডাইৰেক্ট ক'ব লাগে মই টেক বজাই গাম বাদ্যযন্ত্ৰী ইয়াত বহি থাকিব নালাগে কেলে বাদ্যযন্ত্ৰীসকলক অসন্মান কৰিব নাপায় এইটো মোৰ মই কোনোবাই ভাল পালেও ক'ম মই বেয়া পালেও ক'ম গতিকে এই যিবিলাক নতুন এইটো আহিছে ঢংটো এই ঢংটো কিন্তু মই ভাল পোৱা নাই যিয়ে নহওক ভাল লাগিছে মই তেনেকৈ কথা কোৱা মানুহ নহয় কিন্তু যিবিলাক ভুল দেখোঁ এইবিলাক কৈ যাম সদায় ভাল পালেও ক'ম বেয়া পালেও ক'ম ওয়া কোহেরা বিয়নিয় কি খামইলে ওই বিয়হেরা বিয়নিয় কি খামইলে কি খামইলে বিয় ওই হিমরা জানতে ডিঙনা পাতুতে সেবাত লাগি মইলে বিয়হেরা বিয়নিয় সকলোকে মৰম শ্ৰদ্ধা সেৱা জনাই আপোনালোক সকলোৱে কুশলে থাকক আৰু এই ধৰণে আমাৰ এই নাও ওপৰ উদ্যোগী যি যুৱ সমাজ তেখেতসকলে এই ধৰণে অনুষ্ঠান পাতিবলৈ ভগৱানে তেওঁলোকক সদায় আশীৰ্বাদ কৰক ভগৱানে শক্তি দিয়ক ৰাইজে আশীৰ্বাদ কৰক তাকে কামনা কৰি মই বিদায় লৈছোঁ।